বন্ধুসকল আসাম ৰাইফলৰ ৰাইফলমেন আৰু ৰাইফল ওমেনৰ টোটেল 81টা পোষ্টৰ নটিফিকেশ্যন ওলাইছে। আজি এই ভিডিঅ'টিৰ জৰিয়তে আগবঢ়াই দিম এই পোষ্টসমূহত এপ্লাই কৰিবলৈ কিমান শৈক্ষিক অৰ্হতা, কিমান বয়স হ'লে এপ্লাই কৰিব পাৰিব, অনলাইন এপ্লাই কৰাৰ ফিজ কিমান দিব লাগিব, এই সকলো এই ভিডিঅ'টিৰ জৰিয়তে আলোচনা কৰিম। আপুনি যদি চেনেলটোত প্ৰথমবাৰৰ বাবে আহিছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বন্ধুসকল আহক ভিডিঅ'টিৰ পিনে আগবাঢ়ো। যিসকলে এই পোষ্টসমূহত এপ্লাই কৰিব বিচাৰে সেইসকল বন্ধুৱে ভিডিঅ'টি স্কিপ নকৰাকৈ শেষলৈ চাই থাকক। ইয়াৰ ভেকেঞ্চিসমূহ 28 জুন তাৰিখে নটিফিকেশ্যন ওলাইছে। প্ৰথমতে জনাওঁ যে এই পোষ্টসমূহত এপ্লাই কৰিবলৈ হ'লে জেনেৰেল আৰু OBC কেণ্ডিডেটসকলে 100 টকা এপ্লিকেশ্যন ফিজ দিব লাগিব। লগতে এই পে'মেণ্টসমূহ অনলাইন থ্ৰু পে'মেণ্ট কৰিব পাৰিব। ST, SC আৰু ফিমেল কেণ্ডিডেটসকলে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে। এই পোষ্টসমূহত অনলাইন এপ্লাই কৰা তাৰিখ ইতিমধ্যে আৰম্ভ হৈছে 1 জুলাই 2023 পৰা আৰু 30 জুলাই 2023 অনলাইন এপ্লাই কৰিব পাৰিব। এতিয়া জনাম আপুনি কিমান বয়সলৈ এপ্লাই কৰিব পাৰিব। ইয়াতে জেনেৰেল আৰু OBC কেণ্ডিডেটসকলে 18 বছৰৰ পৰা 28 বছৰ বয়সলৈ এপ্লাই কৰিব পাৰিব। মিনিমাম 18 বছৰ হ'ব লাগিব আৰু মেক্সিমাম 28 বছৰ হ'ব লাগিব। ST আৰু SC কেণ্ডিডেটসকলৰ বাবে মিনিমাম 18 বছৰ আৰু মেক্সিমাম 33 বছৰ বয়স হ'ব লাগিব। লগতে এই পোষ্টসমূহত এপ্লাই কৰিবলৈ হ'লে মিনিমাম কোৱালিফিকেশ্যন মেট্ৰিক পাছ অৰ্থাৎ 10 পাছ হ'ব লাগিব। বন্ধুসকল আপোনালোকক জনাওঁ যে SSC MTS অৰ্থাৎ মাল্টি টাস্কিং ষ্টাফ আৰু হাৱালদাৰৰ নটিফিকেশ্যন লৈ আহিছে। এই সম্পৰ্কীয় ভিডিঅ' ইতিমধ্যে আপলোড দিছোঁ, আপুনি ডেছক্ৰিপশ্যনত যাই ভিডিঅ'টো চাব পাৰিব। আসাম ৰাইফলৰ ৰাইফলমেন আৰু ৰাইফল ওমেনৰ কাৰণে ফিজিকেল ষ্টেণ্ডাৰ্ড কি লাগিব। মেল কেণ্ডিডেটৰ বাবে হাইট লাগিব 170 চেণ্টিমিটাৰ আৰু ফিমেলৰ বাবে লাগিব 157 অৰ্থাৎ 157 চেণ্টিমিটাৰ। অকল পুৰুষ কেণ্ডিডেটৰ বাবে চেষ্ট 80 চেণ্টিমিটাৰ আৰু মিনিমাম এক্সপেনশ্যন 5 চেণ্টিমিটাৰ লাগিব। ইয়াতকৈ অধিক জানিবলৈ হ'লে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি সুধিব পাৰে আৰু ইয়াৰে নটিফিকেশ্যনটো ডেছক্ৰিপশ্যনত দিম, আপুনি যাই ডাউনলোড কৰি ল'ব পাৰিব। ভিডিঅ'টি শেষলৈ চোৱাৰ বাবে ধন্যবাদ থাকিল।